UPPL দখল কৰিব পাৰিবনে সিদলি UPPLত প্ৰাৰ্থিত কেন্দ্ৰিক সংঘাত আৰম্ভ সিদলিৰ উপনিৰ্বাচনক লৈ শাসকীয় মিত্ৰজোঁটৰ অন্যতম দল UPPLৰ নেতৃত্ব সংকটত 2024ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে BPF এৰি UPPLত যোগ দিয়া চন্দন ব্ৰহ্মক লৈ বিপদত পৰিছে UPPLৰ নেতৃত্ব কিয়নো এসময়ৰ মহাপ্ৰতাপী মন্ত্ৰী চন্দন ব্ৰহ্মক লোকসভা নিৰ্বাচনত টিকট নিদিয়াৰ পিছত এইবাৰৰ উপনিৰ্বাচনত বিচাৰিছে টিকট চন্দন ব্ৰহ্মই কিন্তু চন্দন ব্ৰহ্মক টিকট দিয়াৰ বিৰোধিতা কৰিছে ছাত্ৰ সংগঠনে চন্দন ব্ৰহ্মৰ বিৰোধিতা কৰিছে UPPLৰ গৰিষ্ঠ সংখ্যক নেতাই এনে প্ৰেক্ষাপটত UPPLৰ নেতৃত্বই টিকট দিবলৈ আগবাঢ়িছে আন এজন নেতাক সিদলিত UPPLে টিকট দিব নিৰ্মল ব্ৰহ্মক UPPLৰ এই তৎপৰতাৰ সমান্তৰালকৈ হাগ্ৰামা মহিলাৰীৰ BPFEও সিদলিত এইবাৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াবলৈ সাজু হৈছে সিদলিত BPFEয়ে টিকট দিব শুদ্ধৰাম বসুমতাৰীক দিনতে বিপিএফ প্ৰধানমন্ত্ৰী হাগ্ৰামা মহিলাৰীয়ে সিদলিৰ উপনিৰ্বাচনৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰিব বুলি শুকুৰবাৰে সদৰি কৰে দলটোৰ জ্যেষ্ঠ বিধায়ক দুৰ্গা দাস বৰুৱে সিদলিৰ যিটো বাই ইলেকশ্যন বিশেষকৈ পাঁচটা চিটৰ ভিতৰত আমি যিহেতু সিদলিতেই আমি খেলিম আমাৰ অন্য চাৰিখন আসনত আমি তেনেধৰণৰ প্ৰতিদ্বন্দ্বিতা কৰিব পৰা অৱস্থাত নাই আমি সিদলিত যোৱাবাৰ 3000তকৈ কম ভোটত আমি পৰাজিত হৈছোঁ আমি এইবাৰ জিকিম যে সেইটো খাটাং কিন্তু মই আপোনালোকৰ জৰিয়তে এটা আহ্বান জনাব খুজিছোঁ ভাৰতীয় জনতা পাৰ্টীৰ লগত যিকেইটা দল আছে তেওঁলোকে এগৰাকী প্ৰাৰ্থী দিছে আজি আহ্বান জনাম কংগ্ৰেছ আৰু কংগ্ৰেছৰ লগত যিকেইটা আঞ্চলিক বা ৰাষ্ট্ৰীয় ৰাজনৈতিক দল আছে যে আমি বিজয়ী হ'ম সিদলিত BPFE কিন্তু আমি আৰু বেছি নিশ্চিত হ'বৰ কাৰণে বিৰোধী পক্ষৰ যদি এটাই প্ৰাৰ্থী হয় তেতিয়াহ'লে আমি বিজয়ী হোৱাত সহজ হ'ব একেদৰে বিৰোধী কংগ্ৰেছেও সিদলিত এইবাৰৰ উপনিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাজু হৈছে সিদলিত কংগ্ৰেছে টিকট দিব প্ৰবীণ বড়োক এসময়ৰ আছুৰ সভাপতি প্ৰবীণ বড়ো হ'ব সিদলি উপনিৰ্বাচনত কংগ্ৰেছৰ প্ৰাৰ্থী অৱশ্যে এই পৰ্যন্ত কোনো এটা দলে সিদলি সমষ্টিৰ উপনিৰ্বাচনৰ বাবে আনুষ্ঠানিকভাৱে প্ৰাৰ্থীৰ নাম ঘোষণা কৰা নাই বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ সৈতে বিজু কুমাৰ ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট